Hi friends, মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চাইছে এইটোৱে হৈছে এটা ডেনড্ৰবিয়াম নবেল অৰ্কিড। ইয়াক কেনেকৈ ৰুব বা অৰ্কিড সকলো অৰ্কিড বা যিমানবোৰ অৰ্কিড আছে কেনেকৈ ৰুব সেইবিলাকৰ বিষয়ে ক'ম। কি বাদ দি যিকোনো গ্ৰাউণ্ড অৰ্কিড বাদ দি বা ডেজাৰ্ট অৰ্কিড বাদ দি যিবিলাক গছত হয় বা এনে হাইব্ৰিড কিছুমান অৰ্কিড সেইটো হাইব্ৰিডেই হয়। ইমান ধুনীয়া হৈছে। আজি মই ইয়াক ক'ম পটিং মিক্স। বহুতেই পটিং মিক্সৰ কাৰণে মানে কি হয় সুধি থাকে বা কিছুমানে পটিং মিক্স বনাব নাজানে, কেনেকৈ পটিং মিক্স বনাব, কি দিলে বেয়া হ'ব বা বহুতে ভয় খায়, দাম দি কিনি আনে কিন্তু ভয় খায় যে এইবিলাক দিলে বেয়া হ'ব নেকি বা পচি যাব, তেনেকুৱা ভয় থাকে কিছুমান। সকলোৰে ভয় থাকে, মোৰো ভয় থাকে কেতিয়াবা ভয় হয় যে মৰি যাব নেকি। মই আপোনাক কৈছোঁ এটা একেবাৰে সহজ উপায়। এইবিলাক দিলে কেতিয়াও মৰি যোৱাৰ ভয় নাথাকে। আপোনালোকে প্ৰথমতে ইয়াত কেতিয়াও যিয়ে নকওক কিয় মাটি কেতিয়াও ইয়াত ইউজ নকৰিব বা মাটি কেতিয়াও নিদিব। ইয়াত মাটি দিলে ই পচি যাব পাৰে। গতিকে মাটি আকৌ আপোনাৰ লগত যদি নাৰ্চাৰীত যদি মাটি দিয়াও আছে তথাপি আপোনালোকে আনি মাটিখিনি ইয়াৰ পৰা ছেপাৰেট কৰি ল'ব। তাৰপিছত আপোনালোকে যিকোনো ফাঞ্জিচাইডেৰে ইয়াক অকণমান শিপাবিলাক পানীত তিয়াই ৰাখিব। তাৰপিছত ইয়াত উঠাই অকণমান শুকাই তাৰপিছত আপোনালোকে পটিং মিক্স বনাব। তাৰপিছত মই কৈছোঁ ইয়াৰ আপোনালোকে বহুতেই অৰ্কিড পটৰ কাৰণে বা অৰ্কিডৰ টাবৰ কাৰণে বহুতেই কি কৰি থাকে মানে বহুত বিচাৰি থাকে, নাপায় বা হাবাথুৰি খায় বহুত, কিন্তু টাব নাপায় বা কিছুমানে অনলাইনত পায়, দাম বেছি লয়। এইটো চাওক, এইটো মই এটা এনে নৰ্মেল টাব কিনি আনিছোঁ। নৰ্মেল টাব কিনি অনাৰ পিছত মই চাওক এইবিলাক ৰ'দেৰে গৰম কৰি ফুটা কৰিছোঁ। চাওক কিমান ধুনীয়া এটা অৰ্কিড পট হৈ গৈছে। বা আপোনালোকে নিকিনিলেও কথা নাই, আজিকালি সকলোৰে ঘৰত থাকে মাজা বা ফান্টাৰ ডাঙৰ ডাঙৰ বটলবিলাক বা তেনে কিছুমান পানী খোৱা বটল 2 লিটাৰ বা 1 লিটাৰ পানী বটল, সেইবিলাকৰ আপোনাৰ এনেকৈ ফুটা কৰি ল'ব পাৰে। এইটোও ধুনীয়া হ'ব, ইয়াতকৈ এইটো আৰু বেছি ভাল হ'ব। জেনেৰেলি ফ্লানক্সিছ বা তেনে অৰ্কিডৰ পটবিলাক আপোনালোকে চাব এনেকুৱা হোৱাইট কালাৰ হয় বা একেবাৰে গ্লাছৰ দৰে, সিপাৰৰ পৰা সিপাৰ দেখা যায়, পটিং মিক্স দেখা যায় তেনেকুৱা। চাওক কিমান ধুনীয়া হৈছে। মই এইটো বনাইছোঁ, এইটো এটা 1 লিটাৰৰ মাজৰ বটল হয়। এনেকুৱা এই পটিং পট বা তেনেকৈ চিলেকশ্যন কৰাৰ পিছত আপোনালোকে তেনে হাবাথুৰি খাব নালাগে বা বহুত দাম দি কিনিও আনিব নালাগে। আপোনালোকে যদি 10টা কিনি আনে, 10টা যদি একেবাৰে এটা দাম 30 টকাও হয়, 10টাৰ দাম 300 টকা হ'ব। গতিকে 300 টকা দি আপোনালোকে বেলেগ এটা অৰ্কিডে কিনি আনিব পাৰে। সেইটো নকৰি আপোনালোকে এনেকুৱা কিছুমান কি কৰক, ঘৰতে এনেকুৱা বনাই আপোনালোকে অৰ্কিড ৰুৱক। বা যদি আপোনালোকৰ বৈয়াম আছে, ডাঙৰ বৈয়াম আছে, বৈয়াম থাকিলেও হ'ব। এনেকুৱা বাল্টি আপোনালোকে চাওক, এইটো বাল্টিত মই সেইটো এটা বৈয়াম কাটি লৈছোঁ ফুটা কৰি, সেইবিলাক দি দিছোঁ। মই এনেকৈ বহুত আছে বনাই লোৱা টাব চাব পাৰে। এইটো এটা হয়, এইটো মই কলম থোৱা বাকেটৰ বনাইছোঁ। সেইটো এটা চাওক এনেকুৱাকৈ ফুটা কৰি লৈছোঁ। এইবিলাক আৰু আছে বহুত, আৰু দেখুৱাম কেতিয়াবা। তাৰপিছত মই কৈছোঁ পটিং মিক্স কেনেকৈ বনাব, একেবাৰে চিম্পুল। এইখিনি চাওক, এইখিনি হৈছে ইয়াত আছে চাইছে, এইবিলাক হৈছে হেল'ৱৈ বা গ্ৰীণ এলগি, সেউজীয়া হেল'ৱৈ বা মছ। আপোনালোকে এইবিলাক দিলে বহুত ধুনীয়া হ'ব অৰ্কিড। তাৰপিছত আপোনালোকে যদি ভয় খাই আছে যে নাৰিকলৰ বাকলি দিবৰ কাৰণে, আপোনালোকক মই একেবাৰে সহজ উপায় দিছোঁ এটা। আপোনালোকে পাৰ্ক বা য'ত ঘূৰিব যায় বা আপোনালোকৰ ওচৰত যদি ফৰেষ্ট আছে বা ডাঙৰ গছ আছে, বিশেষকৈ শাল গছ বা আম গছ, কঁঠাল গছৰ ইমান ধুনীয়া নহয়, আম গছৰ ভাল হয় বেছি। আম গছ, কঁঠাল গছ, আম গছ আৰু শাল গছ, এইবিলাক শাল গছৰ হয় ছাল। ইয়াত ধুনীয়াকৈ এইবিলাক এলগি লাগি আছিল বা বৰ্তমান লাগি থাকে ধুনীয়াকৈ। মই এইবিলাক আনিছোঁ, আনি এইবিলাকে মই ইয়াত একো দিয়া নাই। ইয়াত মই নাৰিকলৰ বাকলি এখন দুখনহে এনেহে দিছোঁ, বাকী গোটেই ইয়াত আছে শাল গছৰ ছাল। তাৰপিছত মই একেবাৰে তলত দিছোঁ ইটৰ টুকুৰা। মই আপোনালোকক দেখুৱাইছোঁ, মই বৈয়ামত ভৰাই ৰাখিছোঁ। এনেকুৱা সৰু সৰু ইটৰ টুকুৰা তলত দিছোঁ 1 ইঞ্চিমান উচ্চ কৰি। তাৰপিছত এইবিলাক মই কি কৰিছোঁ, তাৰপিছত এইবিলাক এনেকৈ দিছোঁ। মই প্ৰথমতে এনেকুৱা
শাল গছৰ বাকলিবিলাক এনেকৈ ভাঙি ল'ব পাৰে, টুকুৰা কৰি ল'ব পাৰে দাৰে। তাৰপিছত মই ইয়াত এঙাৰ দিছোঁ আৰু নাৰিকলৰ বাকলি মই দিছোঁ 2খনমান আছিল কাৰণে, নাথাকিলে কথা নাই, ডাইৰেক্ট আপোনালোকে এনেকৈ বনাব পাৰে। এনেকৈ দিলে কোনোদিনে ভয় নাথাকে কি হোৱাৰ। আৰু কিছুমানে সুধিছে মোক অৰ্গেনিক ফাৰ্টিলাইজাৰ বনোৱাৰ কথা। আপোনালোকে একচুৱেলি এইবিলাকৰ অৰ্গেনিক ফাৰ্টিলাইজাৰ বুলি আপোনালোকে ধৰিব পাৰে। ইয়াৰ পৰা বহুত কি পায়, এনাৰ্জি পায় বা ইয়াৰ পৰা বহুত সাৰ পায় সিহঁতে, কপৌ ফুলে। মই তথাপি বনাম কেতিয়াবা আৰু অৰ্গেনিক ফাৰ্টিলাইজাৰ কেনেকৈ বনায় অৰ্কিডৰ কাৰণে, বা অৰ্কিডৰ লগতে আপোনালোকে বেলেগ ফুলতে ইউজ কৰিব পাৰিব বা বেলেগ ফুলতে দিব পাৰিব। চাওক, মই আজি এই অকণমান আগতে মই বনাইছোঁ। মোৰ ভিডিঅ' কৰা মানুহ নাই বা মোৰ তেনে ভিডিঅ' কৰা ষ্টেণ্ড নাই, কেমেৰা বা মোবাইল থোৱা ষ্টেণ্ড নাই, সেইকাৰণে মই ভিডিঅ' আগতে বনাই লৈছোঁ। তাৰপিছত মই আপোনালোকক দেখুৱালোঁ। কেতিয়াবা ভালকৈ দেখুৱাম আপোনালোকক, মানুহ থাকিলে এনেকৈ দি দিব। এনেকৈ দিলে আপোনালোকৰ ধুনীয়াকৈ হৈ যাব, কোনো কথা নাই। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন দবাই দিয়ক। আৰু কিবা সুধিব লগা যদি আছে তেনেহ'লে আপোনালোকে সুধি লওক কিবা, বা কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক কি বনাব লাগে বা কি কৰিব লাগে। মই যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিম।